জুবিন গাৰ্গ কোনেও কেতিয়াও হ'ব নোৱাৰে। মই সেই বিশেষ কবিতাটো পাঠ কৰিছোঁ। সোণাপুৰৰ পৰা মই জুবিন গাৰ্গে কৈছো, ছিংগাপুৰত কৰো সেইকেইটা তাত নাই নহয়। মই এতিয়া খাৰ ঘুলি কাহিলী পাৰা ক'তোৱে নাই। এতিয়া সোণাপুৰ, মাথো সোণাপুৰেই মোৰ শেষ ঘৰ, শেষ মঞ্চ। এতিয়াৰ পৰা গান নেগাওঁ আৰু মই মাথো শুনিম। স্পেচিয়েলি মই নাইট চুপাৰ কেইখনক কৈছো, উজনিলৈ অহা যোৱা কৰোঁতে সোণাপুৰৰ এই ঠাইখিনিতে মায়াবিনীটো ডাঙৰকৈ বজাবি, ৰৈ থাকিম উজাগৰি ৰাতিৰ বুকুত। মই আগতেও কৈছিলো আৰু এতিয়াও কৈছো, মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই। সৰু সজাত দেখুৱাই দিলো কোন অহা নাই তাত। ব্ৰাহ্মণ, কলিতা, আলি, ৰহমান, ডেকা, বড়ো, ৰাভা, পূজাৰী আৰু এইটো কি কয় নামাজ পঢ়াই যে মৌলবীও আহিছে সৰু সজালৈ। আই লাভ পিপল, আই লাভ মেন। সেইবাবে মুখ্যমন্ত্ৰী হিমন্তকো কৈছো, মই বিৰোধী দলকো কৈছো, লৰি নখিল সকলোকে কৈছো, পলিটিক্স নকৰিবা বন্ধু। মই সৰু সজাৰ অসমখন বিচাৰিছিলো, চাই থাকিম সোণাপুৰৰ পৰা। খেলি মেলি হ'লে কষ্ট পাম, উভতিও যাব নোৱাৰিম। যোৰহাটৰ মানুহখিনিয়ে কষ্ট পাইছে বুলি শুনিছো। মোৰো যাবৰ মন আছিল, প্ৰিয় ঠাই, দেউতাৰ ঠাই। উপায় নাই, পলাও হ'লে শৰীৰটোৱে কষ্ট পায়। বাকী গৰিমা আৰু দেউতাই গুৱাহাটীতে থকাটো বিচাৰিলে। একো নাই, গুৱাহাটীলৈ আহিলে মাত দি যাব, সোণাপুৰতে থাকিম। আৰু এটা কথা, যোৰহাটত প্ৰতিমূৰ্তি এটা হ'ব বুলি শুনিছো। গুচি যাম কেতিয়াবা, ঘেণ্টা কাকো খাতি নকৰো, ধুমুহাৰ খতে। মাজুলীবাসীয়ে দুখ নকৰিব দেই, মনত পৰিলে গাই দিব মাজুলীৰ এজনী ছোৱালী। নিমাতী ঘাটলৈ যাব নোৱাৰিম আৰু একো নাই, মোক প্ৰতিটো বসন্ততে পাব অসমবাসীয়ে। শৰতত গাইছো, বহাগত গাইছো, ৰ'দত গাইছো, বৰষুণত গাইছো, দুখৰ গান, সুখৰ গান, শিশু, মুক্তি, মায়া, অনামিকা। মাথো নতুন গান গাব নোৱাৰিম, বন্ধ হৈ থাকিল চালা সকলো। এতিয়াৰ পৰা মাথো শুনিম শেষ মঞ্চখনৰ পৰা। সোণাপুৰতে পাৰ হৈ গ'লে গাই যাব কেতিয়াবা ধুমুহাৰ খতে। মাজতে সাঁথৰ এটা কওঁ, ছিংগাপুৰত মহন্তৰে কোৱা মতে নৰ্থ ইষ্ট ফেষ্টিভেল এখন আছিল। মই আগতেও কৈছো, সাগৰ মোৰ প্ৰিয়। সিদ্ধাৰ্থ, শেখৰ মই একেলগে সাগৰ গলো। পিছত গম পালো ঘেণ্টা মই মৰি থাকিলো বোলে। বাকী নাজানো ক'ত কি হ'ল, শেখৰো নাই, সিদ্ধাৰ্থো নাই। অকলে অকলে কফিন এটাত দিল্লী হৈ সৰু সজাই পালো। বাট আই লাইক পিচ, মই শান্তি বিচাৰো। বৰ কম সময় পালো, মন আছিল কিবা এটা কৰিবলৈ, উশাহটোৱে বন্ধ হৈ থাকিল সাগৰত। বাকীবোৰ দুখৰ মানুহজনী চিনি পায়নে নাই আপোনালোকে? য়েছ, গৰিমাৰ কথাকে কৈছো। মই নাথাকিলেও তাইৰ আৰু দেউতাৰ খবৰ ল'ব আপোনালোকে। মই নাথাকিলেও বিহু হ'ব লাগিব অসমত, চিধা কথা। আকৌ কৈছো, সোণাপুৰতে থাকিম এতিয়া। মোৰ সমাধিৰ ওচৰৰে পাৰ হ'লে গাই যাব সকলোৱে মায়াবিনী ৰাতিৰ বুকুত।